ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম। আৰ আৰ বি গ্ৰুপ ডি এক্সামত আহিবলগীয়া গুৱাহাটী বৰ্ডৰ 2014ৰ কুৱেশ্যনকেইটা আলোচনা কৰিম বন্ধুসকল। ইয়াৰ আগতে দুটা পাৰ্ট আপলোড কৰিছোঁ 2014ৰ, তাতে 30টা 30টা 60টা কুৱেশ্যন আলোচনা কৰিছোঁ আৰু আজি 30টা নাই, তাৰ অলপ কম আছে। আজিৰ পৰা জেনেৰেল নলেজৰ আৰ আৰ বিৰ আহিবলগীয়া 2014 কুৱেশ্যনৰ যিকেইটা কুৱেশ্যন আছিল সেই কুৱেশ্যনকেইটা আজিৰ পৰা শেষ হ'ব আৰু নেক্সট ভিডিঅ'ৰ পৰা 2015ৰ কুৱেশ্যনবোৰ আলোচনা কৰিম। বন্ধুসকল, মোৰ ভিডিঅ'টো যদি কোনোবাই নতুন চাইছে তেতিয়াহ'লে লেটেষ্ট ভিডিঅ'বোৰ পাবলৈ পাই থাকিবলৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক। বন্ধুসকল, তেতিয়াহ'লে দেৰি নকৰি আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। আজিৰ প্ৰথম প্ৰশ্নটো দি আছে ৰাসায়নিকভাৱে শুকান বৰফ হ'ল, আৰু এতিয়া চাৰিটা অপশ্যন দি আছে গোটা কাৰ্বন ডাই অক্সাইড, গোটা ছালফাৰ ডাই অক্সাইড, বিশুদ্ধ পানীৰ পৰা গঠিত বৰফ, শূন্য তলৰ তাপ অৱস্থাত ৰখা বৰফ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ। নেক্সট প্ৰশ্নটো দি আছে সিন্ধু উপত্যকাৰ সভ্যতাত দিনৰ ঘৰবোৰ আছিল ইটা, বাঁহ, শিল, কাঠ। সিন্ধু উপত্যকাৰ সভ্যতাৰ দিনৰ ঘৰবোৰ আছিল ইটাৰে, অপশ্যন নম্বৰ এ ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে শিলত কটা বিশ্ববিখ্যাত কৈলাশ মন্দিৰ কোনে সজাইছিল, মৌৰ্য, পল্লৱ, চাণক্য, ৰাষ্ট্ৰকূটে। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, ৰাষ্ট্ৰকূট। নেক্সট প্ৰশ্নটো দি আছে হৰপ্পা সভ্যতাৰ তলৰ কণবিধ জন্তুৰ ছবি মহৰ আৰু মাটিৰে বনোৱা কলা সামগ্ৰীত অন্তৰ্ভুক্ত নাছিল, কক, হাতী, গঁড়, বাঘ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, বাঘ। নেক্সট প্ৰশ্নটো দি আছে ফৰাচী ইষ্ট ইণ্ডিয়া কোম্পানী গঠন হৈছিল কিমান চনত, 1600 চনত, 1660 চনত, 1664 চনত, 1668 চনত। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, 1600 চনত। নেক্সট প্ৰশ্নটো দি আছে তলৰ কণ্ঠ বিষয়ে ৰঙা চলাৰ নামেৰে জনাজাত, সমাজবাদী কংগ্ৰেছ, খুদাই খিদমাত গাৰ্ডছ, ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ সভ্যসকল, এটা নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ সভ্যসকল। নেক্সট প্ৰশ্নটো হ'ল বিজয়নগৰৰ যশস্য আৰু ইষ্টবিত্তৰ বাবে বুৰঞ্জী প্ৰসিদ্ধ এখন ঠাইৰ ধ্বংস সাৰ্বশেষে পোৱা গৈছে। গতিকে চাৰিটা অপশ্যন দি আছে বেল্লাৰ, হাম্পি, শ্ৰীৰেংপট্টনম অঞ্চল। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, শ্ৰীৰেংগাপট্টনম। নেক্সট প্ৰশ্নটো দি আছে তলৰ কণগৰাকী শিখ গুৰুৱে মোগল সম্ৰাট এজনলৈ জফৰনামা নামে চিঠি লিখিছিল, চাৰিটা অপশ্যন দি আছে হৰি ৰায়, অৰ্জুন দেৱ, টেগ বাহাদুৰ, গোবিন্দ সিং। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, গোবিন্দ সিং। নেক্সট প্ৰশ্নটো দি আছে সংসদৰ উচ্চ সদনক কোৱা হয় সংসদ ভৱন, ৰাষ্ট্ৰপতি ভৱন, ৰাজ্যসভা, লোকসভা। গতিকে সংসদৰ উচ্চ সদনক কোৱা হয় ৰাজ্যসভা, অপশ্যন নম্বৰ চি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো হ'ল চতুৰ্থ ষ্টেপ বুলি জনা যায় প্ৰচাৰ মাধ্যম আৰু বাতৰি কাকত, সংসদ, ন্যায়পালিকা, প্ৰশাসন। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ এ। নেক্সট প্ৰশ্নটো দি আছে উচ্চতম ন্যায়ালয়ত নিযুক্ত হোৱা প্ৰথম মহিলা বিচাৰপতি আছিল কোন আছিল, ৰাণী জেঠমালিনী, এন্না জৰ্জ, এম ফাতিমা বিবি, লীলা হেট। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, এম ফাতিমা বিবি। নেক্সট প্ৰশ্নটো দি আছে দেশবন্ধু উপাধি পাইছিল বি আৰ আম্বেদকাৰ, চি আৰ দাস, বি চি পাল, ৰবীন্দ্ৰনাথ ঠাকুৰ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, বি আৰ চি আৰ দাস। নেক্সট প্ৰশ্নটো দি আছে সংকেত অনুযায়ী তলৰ আন্দোলনসমূহ ক্ৰম কৰা, ইয়াতে চাৰিটা আন্দোলন দি আছে তাৰমানে ক্ৰম অনুসৰি সজাব লাগে কোনটো আন্দোলনৰ পিছত
কোনটো আন্দোলন হৈছিলে, প্ৰথমে কোনটো আন্দোলন হৈছিলে? বন্ধুসকল, ইয়াতে প্ৰথমে হৈছিলে খিলাফত আন্দোলন, অপশ্যন নম্বৰ টু। টু হ'লে প্ৰথমে যদি টু থাকে, তাৰপিছত হৈছিলে অসহযোগ আন্দোলন, টু থ্ৰী। তাৰপিছত হৈছিল চিভিল ডিজিঅ' বিডিয়েঞ্চ, তাৰপিছত হৈছিল ভাৰত ত্যাগ। গতিকে হ'ব টু থ্ৰী, টু থ্ৰী ওৱান ফ'ৰ, অপশ্যন নম্বৰ চি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, সৰ্বভাৰত ট্ৰেড ইউনিয়ন কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল? দিবান চমন লাল, লালা লাজপত ৰায়, এন জি ৰঙা, স্বামী দয়ানন্দ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, লালা লাজপত ৰায়। নেক্সট প্ৰশ্নটো দি আছে, চাইমন কমিছন বৰ্জন কৰিবলৈ ভাৰতবাসীয়ে কিয় কি সিদ্ধান্ত লৈছিল? আচলতে এইটো কি সিদ্ধান্ত লৈছিল? চাৰিটা অপশ্যন দি আছে ইয়াতে, উচ্চতাসকলৰ মাজত সাম্প্ৰদায়িক প্ৰতিনিধি গঢ়ি তোলাৰ প্ৰস্তুতি লৈছিল, কমিছনত এগৰাকী মুছলমান প্ৰতিনিধি দিয়াৰ কংগ্ৰেছৰ অধিকাৰ অস্বীকাৰ, কমিছনত এগৰাকী ভাৰতীয় সদস্যক অন্তৰ্ভুক্ত কৰা নাছিল, সংখ্যালঘু মুছলমানৰ ঠাইতকৈ প্ৰতিনিধিয়ে সংখ্যা বেছি, প্ৰতিনিধিৰ সংখ্যা বেছি। গতিকে চাইমন কমিছন বৰ্জন কৰিবলৈ ভাৰতবাসীয়ে গ্ৰহণ কৰিছিল সিদ্ধান্তটো হ'ল কমিছনত এগৰাকী ভাৰতীয় সদস্যক অন্তৰ্ভুক্ত কৰা নাছিল, অপশ্যন নম্বৰ চি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, কলা গহ্বৰৰ ধাৰণা কৰিছিল কোপাৰনিকাছ, হাৰ্মেন বন্দী, ৰাদাৰফৰ্ড, আইনষ্টাইন। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, আইনষ্টাইন। নেক্সট প্ৰশ্নটো দি আছে, কোনে হাইড্ৰজেন আৱিষ্কাৰ কৰিছিল? পিষ্টলি, ৰয়েল, চাৰ্লছ, কেভেণ্ডিছ। হাইড্ৰজেন আৱিষ্কাৰ কৰিছিল কেভেণ্ডিছ, অপশ্যন নম্বৰ ডি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, ভিনামাইটাৰ আৱিষ্কাৰক কোন? মাৰ্কনি, নবেল, ডেভিছ, এজনো নহয়। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, নবেল। নেক্সট প্ৰশ্নটো দি আছে, তলৰ কোনবিধ স্ত্ৰী প্ৰজনন কোষ? অভাম, নিউৰন, লিঅক্সিট, এৰিথ্ৰ'চিট। গতিকে স্ত্ৰী প্ৰজনন কোষ হ'ল অভাম, অপশ্যন নম্বৰ এ ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, বাৰ্ধক্য, বয়স, ইয়াৰ লক্ষণ, ৰোগ ইত্যাদিৰ অধ্যয়নক বলা হয় মৰফলজি, গেৰেণ্টলজি, ডাৰ্মেটলজি, চাইটলজি। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, গেৰেণ্টলজি। নেক্সট প্ৰশ্নটো দি আছে, উচ্চ উচ্চতা জোখা থাৰ্মোমিটাৰক বলা হয় পেৰিস্কোপ, পাইনোমিটাৰ, পাইৰোমিটাৰ, ফটোমিটাৰ। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, পাইৰোমিটাৰ। নেক্সট প্ৰশ্নটো দি আছে, বতাহৰ গতি জোখা হয় বেৰোমিটাৰ, হাইড্ৰোমিটাৰ, থাৰ্মোমিটাৰ, এনিমিটাৰ। গতিকে বতাহৰ গতি জোখা হয় এনিমিটাৰৰ দ্বাৰা, অপশ্যন নম্বৰ ডি ৰাইট এনচাৰ। নেক্সট প্ৰশ্নটো দি আছে, জিনহা ইণ্ডিয়ান পাৰ্টিচিয়ন ইণ্ডিপেণ্ডেন্স গ্ৰন্থখনৰ লিখক কোন? বসন্ত সিং, চৰি বি নম্বৰ অপশ্যনো দি আছে, বসন্ত সিং, তাৰপিছত দি আছে জেনেৰেল ভি কে সিং, যোশী ছাৰ। গতিকে ইয়াৰ ৰাইট এনচাৰটো চালে হ'ল, ইয়াৰ ৰাইট এনচাৰটো হ'ব বসন্ত সিং, এ বি দুটাই ধৰি লওক। নেক্সট প্ৰশ্নটো দি আছে, সন্মিলিত ৰাষ্ট্ৰীয় সংঘ স্থাপিত হৈছিল কিমান চনত? ঊনৈছশ বিয়াল্লিছ চনত, ঊনৈছশ পঞ্চল্লিছ চনত, ঊনৈছশ ঊনচল্লিছ চনত, ঊনৈছশ একচল্লিছ চনত। গতিকে ৰাষ্ট্ৰীয় সংঘ স্থাপিত হৈছিল ঊনৈছশ পঞ্চল্লিছ চনত। নেক্সট প্ৰশ্নটো দি আছে, তলৰ কোন ৰাজ্যত প্ৰচুৰ ক্ৰমাইট পোৱা যায়? মহাৰাষ্ট্ৰ, মধ্যপ্ৰদেশ, উৰিষ্যা, কৰ্ণাটক। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, উৰিষ্যা। নেক্সট প্ৰশ্নটো দি আছে, পৃথিৱীৰ বৃহত্তম সাগৰ অথবা হ্ৰদ কম্পিয়ান সাগৰ অৱস্থিত? সম্পূৰ্ণ ইউৰোপ মহাদেশত, সম্পূৰ্ণ এছিয়া মহাদেশত, আংশিক ইউৰোপ আৰু আংশিক
এছিয়া মহাদেশত, আংশিক আফ্ৰিকা আৰু এছিয়া মহাদেশত। গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, আংশিক ইউৰোপ আৰু আংশিক এছিয়া মহাদেশত। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এইখিনিতে শেষ। চাই কেনে লাগিল নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি কিবা ডাউট থাকে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিয়ক, আৰু ফেচবুক হোৱাটছএপত বন্ধুহঁতৰ লগত শ্বেয়াৰ কৰি দিয়ক। থেংক ইউ।